কাইলৈ বিশ্বকর্মা পূজা ইতিমধ্যে বজাৰত উপলব্ধ হৈছে বিশ্বখনিকৰৰ মৃন্ময় মূৰ্তি বিশ্বকর্মা পূজাৰ বাবে সাজু হৈছে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ লগতে সাধাৰণ ৰাইজ পূজাৰ সামগ্ৰীৰে পৰিছে ৰাজ্যৰ বজাৰ আমি দৃশ্যাংক আপোনালোকক বিভিন্ন স্থানৰ পৰা দেখুৱাই কৈছো এই ধৰণে বজাৰত কি ধৰণে উপলব্ধ হৈছে বিশ্বখনিকৰৰ মৃন্ময় মূৰ্তিসমূহ আৰু এই সন্দৰ্ভত আমি আপোনালোকক অধিক দৃশ্যাংক দেখুৱাম আমাৰ সাংবাদিক মুছাদ্দিক হুছেইন সংযুক্ত হৈছে ওদালগুৰিৰ পৰা মুছাদ্দিক হুছেইন পুনে পুনে আপোনাৰ ওচৰলৈ গৈছো কাইলৈ যিহেতু বিশ্বখনিকৰ বিশ্বকর্মা পূজা গতিকে সকলো প্রায় সাজু হয়েছে প্রস্তুতি দেখিবলৈ পোৱা গৈছে টুংকত উঠিছে গতিকে আপুনি যত উপস্থিত আছে কি ধৰণৰ পৰিবেশ এতিয়া হয় নিশ্চয়কৈ ক'ব লাগিব নাজমিন বিশ্বখনিকৰ বাবা বিশ্বকর্মা পূজালৈ মাজত মাত্ৰ কেইটামান ঘণ্টা বাকী আৰু এই কেইটামান ঘণ্টাৰ পিছতে আচলতে আৰম্ভ হ'ব সমগ্ৰ ৰাজ্যজুৰি বিশ্বকর্মা পূজা বাবা বিশ্বকর্মা পূজা মই মোৰ ভিডিঅ' জাৰ্নেলিষ্ট বাবুৰিয়ানে দেখুৱাই আছে এই সামগ্ৰিক দৃশ্য আৰু এনেধৰণে আচলতে বজাৰসমূহত ভিৰ কৰিছে নিজৰ যি বাহন বা এই বিশ্বকর্মাক আদৰিবৰ কাৰণে তেখেতসকলে বিভিন্ন ধৰণৰ যি সামগ্ৰী সেই সামগ্ৰীখনো কিনিছে ইতিমধ্যে ওদালগুৰি জিলাত প্ৰায় কেইবাশ বিশ্বকর্মা পূজা ৰাজহুৱাভাৱে পালন কৰা হৈছে আৰু তাৰ পিছতে এনেধৰণে বজাৰসমূহত ভৰি পৰিছে মানুহৰ ভিৰ মই পোনে পোনে এইসকল আছে যি ভক্তসকল আছে তেখেতসকলৰ ওচৰলৈ যাম আৰু তেখেতসকলৰ পৰা জানিম আচলতে বিশ্বকর্মাৰ প্ৰস্তুতিয়ে কেনেধৰণৰ প্ৰস্তুতি চলাইছে বা কেনেধৰণে তেখেতসকলে এই বিশ্বকর্মাক আদৰিব বা কৰিব প্ৰস্তুতি কি ধৰণে হৈছে এই কথা জানিম কি কৰিব দাদা আপুনি মালা কিনিলে হয় আজি আজি বিশ্বকর্মা পূজার প্রস্তুতি হয়েছে কথা হল কিনিলে আপনি মালা কিনিছো হয় আৰু আছে লোক মোক দাদা আপুনি বিশ্বকর্মা পূজা কেনে ধৰণৰ প্রস্তুতি চলিছে অহা কালি ধৰক বিশ্বকর্মা পূজা আমি সকলোৱে মিলি মানে বিশ্বকর্মা পূজাটো কৰোঁ বজাৰ কৰা কিবা মালা কিনা সকলোখিনি চলি আছে প্রস্তুতি ভালে চলি আছে আমাৰ বৰ্তমান কেনে ধৰণৰ সামগ্ৰী বস্তুবিলাকৰ দাম বা বস্তুৰ দামটো অলপ জুই চাই থাকিবই আজি কারণ বিশ্বকর্মা পূজা যে অহাকালি সেইকাৰণে অলপ সকলো বস্তুর দাম আজি কল চারিটা দিছে 10 টাকা তিনটাও দি আছে এনেকুৱা কৰিছে লৈছো তিয় 80 টাকা কিলো হয় নিশ্চিতভাৱে আচলতে বিক্ৰেতাগৰাকী আছে মই তেখেতৰ পৰা জানিম কি ধৰণে আচলতে আগৰ তুলনাত যে সামগ্ৰীসমূহৰ এই পূজাৰ সামগ্ৰীসমূহৰ দাম বাঢ়িছে নেকি বাৰু হয় বহুত বাঢ়িছে দাম এতিয়া যোৱা বছৰ এইটো মালা আমি বিক্ৰী কৰিছিলোঁ 10 টকা এইবাৰ 20 টকা দাম হৈছে এইটো মালাৰ দাম হ্যাঁ আৰু এই ফল মূলৰো বহুত দাম বাঢ়িছে ফল মূল ইতিমধ্যে গম পালোঁ তিয়ঁহ 80 টকা তাৰপিছত এনেকুৱা আদা 200 টকা তেনেকুৱা বস্তুবিলাকৰ বহুত দাম বাঢ়িছে আৰু চেলটো আগতকৈ অলপ কমিছে এতিয়া নিশ্চিতভাৱে আচলতে নাজমিন এয়া আমি সামগ্ৰিকভাৱে ওদালগুৰি দৃশ্য দেখুৱাইছোঁ আৰু এই ধৰণে আচলতে ওদালগুৰিত বিশেষকৈ যি আচলতে মূল্যবৃদ্ধিয়ে ইয়াত জুৰুলা কৰিছে আৰু যি আচলতে ফল মূলকে ধৰি পূজাৰ যি সামগ্ৰী প্ৰায় দুগুণ বাঢ়িছে আৰু যাৰ ফলত ইয়াত গ্ৰাহকৰ যিধৰণে আগৰ ধৰণৰ ইয়াত ভিৰ হ'ব লাগিছিল সেই ধৰণৰ হোৱা নাই আৰু এনেধৰণে আচলতে ওদালগুৰি জিলাত ব্যাপকভাৱে যদিও মূল্যবৃদ্ধিয়ে কোঙা কৰিছে তথাপিও কিন্তু পূজা ভাগ কৰিবৰ কাৰণে কিন্তু পিছুৱাই অহা নাই যাৰ নিশ্চয় মুছাদ্দিক হুছেইন আৰু সেয়াই পৰিৱেশ দেখিবলৈ পোৱা গৈছে আচলতে সকলো ওলাই আহিছে তেওঁলোকে বিভিন্ন সা সামগ্ৰী পূজাৰ বিভিন্ন উপাদান তেওঁলোকে ক্ৰয় কৰিছে এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ মুছাদ্দিক হুছেইন আপোনাক